এই নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই জনক দাস। চিপাঝাৰত বিজেপিৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশীক বিজেপি সমৰ্থকে উষ্ম আদৰণি জনায়। চিপাঝাৰৰ নাৰিকলিৰ পৰা ধূলে ডগৰে আদৰি আনে পৰমানন্দ ৰাজবংশীক। প্ৰায় 500 সমৰ্থকে আদৰণি জনায় বিজেপিৰ প্ৰাৰ্থীগৰাকীক। ভাৰতীয় জনতা পাৰ্টীৰ টিকট লাভ কৰি চিপাঝাৰত উপস্থিত হয় পৰমানন্দ ৰাজবংশী। চিপাঝাৰত উপস্থিত হোৱাৰ পিছতেই পৰমানন্দ ৰাজবংশী উষ্ম আদৰণি জনায় বিজেপি সমৰ্থকসকলে। চিপাঝাৰৰ নাৰিকলিৰ পৰা ঢোলে ডগৰে আদৰি আনে পৰমানন্দ ৰাজবংশী। প্ৰায় 500 সমৰ্থকে আদৰণি জনায় বিজেপিৰ প্ৰাৰ্থীগৰাকী। চিপাঝাৰ সমষ্টিটো সুন্দৰকৈ গঢ় দিয়াৰ প্ৰতিশ্ৰুতিৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছে অসম সাহিত্য সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক পৰমানন্দ ৰাজবংশী। আৰু গুৱাহাটী মহানগৰীৰ পৰা চিপাঝাৰত উপস্থিত হোৱাৰ সময়তে বিজেপিৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশী সমৰ্থকে উষ্ম আদৰণি জনায় চিপাঝাৰৰ নাৰিকলিৰ পৰা ধূলে ডগৰে আদৰি আনে পৰমানন্দ ৰাজবংশী। প্ৰায় 500 সমৰ্থকে আদৰণি জনায় বিজেপিৰ প্ৰাৰ্থীগৰাকী। চিপাঝাৰ সমষ্টিটো সুন্দৰকৈ গঢ় দিয়াৰ প্ৰতিশ্ৰুতিৰে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে অসম সাহিত্য সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক পৰমানন্দ ৰাজবংশী। কি কম, এইখন এখন সুকীয়া ৰণক্ষেত্ৰ। 21 নিৰ্বাচন গুৰুত্বপূৰ্ণ অসমবাসীৰ বাবে, ৰাষ্ট্ৰৰ বাবে। আৰু সেই অসমীয়া সত্তা আৰু ৰাষ্ট্ৰৰ সত্তা শক্তিশালী কৰিবৰ কাৰণে বিশেষকৈ দৰঙী ৰাইজৰ প্ৰতিনিধি হিচাপে মই আগবাঢ়ি আহিছোঁ। আৰু মই যাম, এটাই কথা ক'ম, চিপাঝাৰ সমষ্টি আমাৰ অসমৰ সাংস্কৃতিক সত্তা। এই সাংস্কৃতিক সত্তা প্ৰায় ধুখৰ হৈ গৈছে, দুৰ্বল হৈ গৈছে। প্ৰথম মই এই সাংস্কৃতিক সত্তা শক্তিশালী কৰিম। প্ৰধান ইছ্যুটো হৈছে কি যে আমাৰ চিপাঝাৰৰ বাসীয়ে বহু পৰিমাণে যিখিনি পাব লাগে, হয় ৰাস্তা ঘাটৰ পৰা অন্যান্য উন্নয়ন হৈছে, কিন্তু আচল যিবিলাক নেকি স্বাৱলম্বিতা বা অন্যান্য যিবিলাক দিশ সেয়া নাই হোৱা। সেইখিনি কৰিবৰ কাৰণে মই আছোঁ। আৰু মোৰ নিজস্ব আঁচনি আছে, আৰ্থ সামাজিক আৰু সাংস্কৃতিক নিজস্ব আঁচনি আছে। নতুন প্ৰজন্মৰ কাৰণে মই এটা বিশেষ আঁচনি গ্ৰহণ কৰিছোঁ, স্বাৱলম্বিতা। আৰু সেই ধৰণৰ সেই আঁচনিখিনি কৰি মই দেখুৱাই দিব খোজোঁ যে কেনেকৈ আমাৰ সমষ্টিবাসী অৱহেলিত হ'ব হ'ব নোৱাৰে। মই প্ৰথম জাতীয় শ্বহীদৰ ধনবৰ দাস তেখেতক সেৱা কৰিয়ে মই ইয়ালৈ আহিছোঁ। আৰু আপোনালোকে চাব, মোৰ সত্তাটো আন্দোলনটো আৰু আন্দোলনৰ আমাৰ আটাইবিলাকেই আছে এইখন আমাৰ ভাৰতীয় জনতা পাৰ্টীত। গতিকে মই তেনেকুৱা লৈয়ে কাম কৰিম। 11 তাৰিখে 11 তাৰিখে চৰকাৰী আঁচনিবিলাক মই কৰিম। তাৰ